মই খুদিছো মাইনা কোত আছে তাই হৰু সোৱালি বয়স কম কিন্তু বাঘেটো আৰু বয়সৰ হিসাব কৰি স্বীকাৰ নকৰে বাঘটো বাদে তহতক তোমৰ হাঁহ সুৰ কৰি খোৱা খিয়াল যেন নালাগে কাৰপাক ভয় খোৱাবলৈ আপুনি সোনকালে ঘৰ সোমাইছে নে নিজে ভয় খাইহে ঘৰ সোমাইছে তইতো নিজকে বহুত ধনী মানুহ বুলি কও নহয় তোক কিন্তু আজি মই ভিক্ষা দিছো তোৰ জীৱন ভিক্ষাত পোৱাই জীৱনটো সম্ভালি ৰাখিবি মৰিচিকা আজিৰ খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত